হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ লক্ষীমপুৰ জিলাত। কালি যি বানে বিভীষিকাময় পৰিস্থিতি সৃষ্টি কৰিছিলে সেই স্থানত উপস্থিত আছোঁ। লক্ষীমপুৰ দলহাট ফুলবাৰী সেই সংযোগী পথত উপস্থিত আছোঁ। এই স্থানতেই শিঙৰা নদীৰ প্ৰলয়ংকাৰী বানে বিভীষিকাৰ সৃষ্টি কৰিছিলে যোৱাকালি। আৰু এয়া দৃশ্য দেখুৱাইছোঁ, এইখনেই হৈছে প্ৰকৃততে যিখন শিঙৰা নদীৰ এইটো সুঁতি আছিল, প্ৰকৃত সুঁতি, কিন্তু সুঁতি সলাই এতিয়া গাঁৱৰ মাজেৰে গতি কৰিছে শিঙৰা নদী। আৰু প্ৰায় 15-20খনতকৈ অধিক গাঁও বৰ্তমানেও প্লাবিত হৈ আছে। আৰু যিসকল ইয়াৰ এই দলহাট ফুলবাৰী সংযোগী ৰাষ্ট্ৰীয় পথ আছিলে, এই পথৰ দাঁতি কাষৰীয়া যিসকল লোক আছিল, সেই লোকসকলৰ এতিয়া থাকিবলৈ কোনো ধৰণৰ ঠাই নাই আৰু বাসস্থান নোহোৱা হৈছে। চৰকাৰীভাৱে কিছু আশ্ৰয় শিবিৰৰ স্থাপন কৰা হৈছিল যদিও যিসকল আচলতে বানত ক্ষতিগ্ৰস্ত তেওঁলোকে সেই প্ৰকৃত সাহাৰ্য পোৱা নাই। তেওঁলোকে এতিয়া বান কিছু পৰিমাণে কমিছে যদিও থাকিবৰ বাবে, পৰিয়ালটো থাকিবৰ বাবে ৰাজপথৰ কাষত এনেদৰে কিছুমান তেওঁলোকে অস্থায়ীভাৱে ঘৰ নিৰ্মাণ কৰিছে, সেই দৃশ্য দেখুৱাই আছোঁ। এওঁলোকৰ বৰ্তমানৰ ঠিকনা হৈছে এই ৰাজপথ, আৰু ৰাজপথতেই একোখনকৈ টিউপাল, আৰু এই টিউপাল দি পেলাই তেওঁলোকে ইয়াতেই বসবাস কৰিব লাগিব। কাৰণ তেওঁলোকৰ যি ঘৰ মাটি আছিল সেই মাটিৰ ওপৰেদি বৰ্তমান শিঙৰা নদীৰ সুঁতি গৈছে, আৰু শিঙৰা নদী সুঁতি সলাই, প্ৰকৃত সুঁতি সলাই তেওঁলোকে গাঁৱৰ মাজেৰে শিঙৰা নদীৰ সুঁতি গৈছে। এই মুহূৰ্তত দেখাই আছোঁ যে চৰকাৰীভাৱে কিছু সাহাৰ্য প্ৰদান কৰা হৈছে যদিও একাংশ যি স্বেচ্ছাসেৱী সংগঠন আছিলে, মই বৰ্তমান দেখুৱাইছোঁ ৰেডক্ৰছ ছ'চাইটিৰ অধীনত এইসকল যি বানত ক্ষতিগ্ৰস্ত লোক, সেই লোকসকলক একোখনকৈ টিউপাল প্ৰদান কৰা হৈছে। যুৱনেতা পংকজ শইকীয়াৰ তত্ত্বাৱধানত ৰেডক্ৰছ ছ'চাইটিৰ ফালৰ পৰা ইয়াত একোখনকৈ টিউপাল প্ৰদান কৰা হৈছে। যিসকল বানত ক্ষতিগ্ৰস্ত লোক আছিল সেই বানত ক্ষতিগ্ৰস্ত লোকসকলক একোখনকৈ টিউপাল প্ৰদান কৰা হৈছে। এই মুহূৰ্তত কথা পতাৰ যত্ন কৰিম কিমানমান সাহাৰ্য প্ৰদান কৰা হ'ব। দাদা, আপোনাৰ ওচৰলৈ আহিম। আপোনালোকে ৰেডক্ৰছ ছ'চাইটিৰ অধীনত দুখ আৰু পৰিতাপৰ কথা দেখিছে, কালি ভয়াৱহ বানপানীয়ে এই অঞ্চলক ক্ষতিগ্ৰস্ত কৰিছে। আমি অঞ্চলৰ এজন যুৱক হিচাপে ৰেডক্ৰছ ছ'চাইটি লখিমপুৰ জিলা শাখাক আমি অনুৰোধ জনাইছিলোঁ। সাধাৰণ সম্পাদক ইয়াৰ ৰাজীৱ শৰ্মা ডাঙৰীয়া ইয়াত উপস্থিত আছে, তেখেতক অনুৰোধ জনাইছিলোঁ যে ৰেডক্ৰছ ছ'চাইটিৰ পৰা যদি কিবা এটা আত্মজনৰ ওচৰত সহায় কৰিব পৰা যায় খুবেই ভালেই হ'ব। আৰু তেখেতসকল আমাৰ অনুৰোধ ৰক্ষা কৰি আজি ৰাইজৰ মাজত উপস্থিত হৈছে। একোখনকৈ টিউপাল আৰু সকলোকে এটাকৈ চেনিটে একোখনকৈ মাস্ক ব্যৱহাৰ কৰিবৰ কাৰণে ব্যৱস্থা কৰিছে। আৰু আমি আশা কৰিম যে ৰাইজ উপকৃত হওক, আৰু এইখিনিকে আমাৰ আশা। গতিকে আমি বিভিন্ন সময়ত ৰাইজক সহায় কৰা মানসিকতা আমাৰ আছে, আৰু ৰেডক্ৰছ ছ'চাইটিয়ে এইখিনি সুযোগ কৰি দিয়াৰ কাৰণে, আমাৰ অনুৰোধ ৰক্ষা কৰাৰ কাৰণে আন্তৰিকতাৰে লখিমপুৰ ৰেডক্ৰছ ছ'চাইটিক ধন্যবাদ জ্ঞাপন। নিশ্চিতভাৱে দুৰ্যোগৰ সময় যিহেতু আপোনালোক আগবাঢ়ি আহিছে, কিমানমান আপোনালোকে টিউপাল বিতৰণ কৰিছে? আমি এতিয়া আজি 300 আনিছোঁ, 300 বেনিফিচাৰীক আমি দিম। আৰু আমি বিভিন্ন সময়ত আমাৰ এইবাৰ আমি প্ৰায় 1000 টিউপাল আমি দি বান সাহাৰ্য দিছোঁ, আৰু আমি মাস্কো দিছোঁ। গতিকে আমি আৰু অনাগত দিনত আৰু যদি প্ৰয়োজন হয় আমি দিবলৈ প্ৰস্তুত আছোঁ ভাৰতীয় ৰেডক্ৰছ ছ'চাইটিৰ লখিমপুৰ জিলা শাখাই। নিশ্চিতভাৱে ক'ব লাগিব, যিসকল দুৰ্গত লোক আছিলে তেওঁলোকে চৰকাৰীভাৱে কিছু সামান্য পৰিমাণে সাহাৰ্য বৰ্তমানে লাভ কৰিছে যদিও, কিন্তু ৰেডক্ৰছ ছ'চাইটিয়ে ক'ব লাগিব এয়া এক সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে। অকণ স্থানীয় কিছু সংখ্যক বানপীড়িত লোক আছে, মই কথা পতাৰ অকণমান যত্ন কৰিম। চৰকাৰী সাহাৰ্য কিবা পাইছেনে আপোনালোকে? নাই পোৱা। ক'ত আছে বৰ্তমান, ক'ত আছে আপোনালোক? আমিও পোৱা নাই, নামেই নাই আমাৰ, ইমান ডাঙৰ ফিচাৰী গ'ল, 2-3 বিঘা মাছ চাছ সব গুচি গ'ল, পইচাটো ঘৰত গ'লেই, নামেই নাই আমাৰ ছাৰ। নিশ্চিতভাৱে ক'ব লাগিব, একাংশৰ ইয়াতো খুব আছে, কিন্তু তেওঁলোকে কৈছে যে চৰকাৰৰ ফালৰ পৰা যি সাহাৰ্য প্ৰদান কৰা হৈছিল সেই সাহাৰ্য তেওঁলোকে বৰ্তমানেও লাভ কৰা নাই। কিন্তু ইয়াৰ বিপৰীতে ৰেডক্ৰছ ছ'চাইটিয়ে প্ৰতিটো পৰিয়াল, যিসকল দুৰ্গত লোক আছিল, যিসকলে ঘৰ মাটি হেৰুৱাইছে, প্ৰতিটো পৰিয়ালক একোখনকৈ টিউপাল দিছে। কাৰণ তেওঁলোকে থাকিবলৈ বাসস্থানৰ অভাৱ, তেওঁলোকে ৰাজপথৰ কাষতেই তেওঁলোকে বসবাস কৰিব। একোখনকৈ মাস্ক বিতৰণ কৰা হৈছে যিহেতু কৰোনা মহামাৰী চলি আছে, তাৰ প্ৰতিৰোধৰ বাবে একোখনকৈ মাস্ক দিছে, লগতে একোখনকৈ টিউপাল প্ৰদান কৰিছে ৰেডক্ৰছ ছ'চাইটিয়ে।